Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be writing or trying Uncial script and we'll be showing how to write each letter. So let's start the video. In this video আমি কিছুমান script use কৰিম আৰু Uncial script try কৰিম আৰু ABCD লিখিবলৈ try কৰিম কেনেকৈ লিখা যায় সেইটো চাম. So let's start the video. এটো এক্সাম্পলত 3.8 nib size use কৰা হৈছে আৰু 200 GSM পেপাৰ use কৰা হৈছে তো ইয়াতে যেটো ABCD লিখা হ'ব এই Uncial স্ক্ৰিপ্টৰ ষ্টাইলত হেতু ইয়াতে দেখুৱা হ'ব আৰু যেটো উচ্চতা হয় যেটো আখৰৰ উচ্চতা এটো around 1.2 cm লোৱা হৈছে আৰু এই কলমৰ নিব সাইজ লকে প্ৰথম ABCD টো লিখা হৈছে কিন্তু তাৰ পিছত দেখুৱা হ'ব যে কেনেকৈ বিশ্লেষণ কৰা যায় কোনবা আখৰ ভুল হৈছে নেকি লিখা So এতিয়া চাও কেনেকৈ এটা লিখা যায় আৰু এই ষ্টাইলৰ আখৰবোৰ স্মল আৰু ক্যাপিটাল ডিফারেন্স না থাকে স্মলতো ক্যাপিটালৰ কিছুমান লেটাৰ ইয়াতে লিখা যায় এইটো ষ্টাইলত লিখছে তাৰ কিছুমান এক্সাম্পল ইয়াতে দেখুৱা হল প্ৰথম লাইনত এক্সাম্পল F2 যেনেকা এইটো ক্যাপিটালৰ নিচিনা G2 যেনে ক্যাপিটালৰ নিচিনা দেখা যায় এইটো ষ্টাইলত বেছি ভেৰিয়েশন না থাকে কিন্তু সার্কুলার শেপত বেছিভাগ লেটাৰ বা আখৰ ইয়াতে এইটো ষ্টাইলত লিখা হয় আৰু নেক্সট লাইনত যিকেটা আখৰ লিখা হ'ব এইকেটা আখৰৰ সাইজ অলপ বঢ়াই দিয়া হৈছে লাষ্ট লাইনটো লিখা আছিল 1.2 cm আৰু এইটো উচ্চতা এই আখৰবোৰ এইটো লাইনৰ উচ্চতা কৰা হৈছে 1.5 cm এই কাৰণে কৰা হৈছে যে অলপমান যদি বঢ়াই দিয়া যায় আখৰৰ উচ্চতা কেনেকা দেখা যায় আৰু হেতু ষ্টাইলৰ এইটো দিয়াতে দেখুৱা এইটো এক্সাম্পলত কলমৰ নিব সাইজ 3.8 mm ইউজ কৰা হৈছে আৰু ইয়াতকে ডাঙৰ বা 6 mm বা সৰু ইয়াতকে 2.4 বা তাতকৈ কম এনেকা নিব সাইজও ইয়াতে এইটো ষ্টাইলত ইউজ কৰা যাব আৰু নেক্সট আখৰ কেটা কেনেকৈ লিখা হল হেতু দেখুৱা হল যেটো থাৰ্ড লাইনৰ যিবোৰ আখৰ থাকিব হেবোৰ সাইজ অলপ আৰু সৰু কৰি দিয়া হ'ব এটো around 1.2 আছিল লাষ্ট প্ৰথম লাইনৰ যেটো উচ্চতা আখৰৰ হেতুতকৈ কম কৰি দিয়া হৈছে এটো 1.1 cm around এটো লোৱা হৈছে আৰু লিখা হৈছে যিবোৰ ইয়াতে আখৰ লিখা হৈছে U V W এবোৰ অলমোস্ট দেখাত একে হয় অলপ ভেৰিয়েশন থাকে তো হেই ভেৰিয়েশন কেটা ইয়াতে দেখুৱা হল আৰু কিছুমান লেটাৰ বা আখৰ লাইক X বা Y যেকেটা মানে লাইনৰ তলত গুচি যায় হেতু ইয়াতে দেখুৱা হ'ব আৰু কিমান দূৰ তললৈকে যাব এটো দেখুৱা হল যিকোনো ষ্টাইলত আখৰ লিখিবলৈ হলে ইজি হয় কিন্তু ইম্পৰ্টেন্ট হয় যে শুদ্ধ হৈছে নে নাই কিমান শুদ্ধ হৈছে এইগনে কিছুমান এক্সাম্পল দেখুৱা হ'ব এনালাইজ কৰি যে কেনেকৈ এনালাইজ কৰা যাব আৰু ক'ত ভুল থাকে বা ক'ত ভুল হৈছিল এটো স্টেপত আমি এনালাইজ কৰিম যে আখৰ কোনটো ভুল হল আৰু কি কোড ভুল হৈছে সো প্ৰথম আখৰ C ক্যাপিটাল C বা স্মল c যেটো হয় এই ষ্টাইলত এটো কি ভুল হৈছে এটো ইয়াতে লিখা যাব C টো লিখতে যেটো এই মোৰ আৰু নেক্সট n যেটো থাকিব এটো যাতে সমান লাইনতে থাকে আৰু যেটো লিখা হৈছিল হেতু আগফালে বেছি গুছি গৈছিল এক্সাম্পল এটো ইফালে বেছি গৈছিল এটো অলপ কম আছে এটো হ'ব লাগিব সেম ডিসটেন্সত এই পাৰ্টটো আৰু তলৰ পাৰ্টটো যাতে সেম থাকে নেক্সট H ৰ যেটো বেসলাইন থাকিব এটো অলপ ওখ হ'ব আৰু যেটো আমি লিখা হৈছিল এটো অলপ ছুটি হৈছিল এটো এই লাইনতে থাকি গ'ল এটো ইমানখিনি ওপৰত গুছি যাব লাগিছিল আৰু এটো এক্সাম্পলত এটো অলপ ওপৰত যাব এই যেটো বেসলাইন থাকে এই নেক্সট পাৰ্টৰ পৰা H ৰ এটো ওপৰত থাকিব আৰু নেক্সট পাৰ্টটো লিখিম K প্ৰথম বেসলাইন আৰু নেক্সট যেটো পাৰ্ট থাকিব এটো অলপ দূৰত থাকিব বেছি সেপাকে না থাকিব যেটো আমি লিখা হৈছিল এটো সেপাকে হল আৰু দীঘলীয়াকে দেখা হৈছে এটো ঠিক আছে কিন্তু বেছি সেপাকে নহব অলপ দূৰত থাকিব নেক্সট পাৰ্টটো লিখিম Q টুত ভুল কি আছে একো যেটো সার্কেল হ'ব এটো যাতে এই নেক্সট এটো পাৰ্ট আহি ইয়াতে যাতে লাগে এটো যাতে সার্কেল হিচাপে দেখা যায় এটো এনেকা নহয় যে এটো গৈ পুৰা বেলেগত লাগিব
এই যেটো সার্কেল থাকিব এটো এটা সার্কেল হিসাবে যাতে দেখা যায় এক্সাম্পল p2 যেনেকা আছে এটো সার্কেল হিসাবে দেখা গৈছে সার্কেল হিসাবে হ'ব লাগিব শেপটো আর যদি ভিডিওটি ভালো লাগে প্লিজ লাইক এন্ড শেয়ার করে দিও এন্ড সাবস্ক্রাইব করব না পাহৰিব থ্যাংক ইউ ভেরি মাচ ফর ওয়াচিং